এইবাৰ বিপদ চপাই আনিলে জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাই যিকোনো সময়তে ৰঙা ঘৰৰ আলহী হব পাৰে ডিম্পু বৰুৱা এইকেইদিন এটা বস্তুৰ ওপৰত খুব চৰ্চা হৈ আছে সেয়া হল অসমৰ সকলোতকৈ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা আহোমসকলৰ বিৰুদ্ধে অপমানসূচক বাক্য কিছুমান কোৱাৰ কাৰণে আজি ডিম্পু বৰুৱা ৰাইজৰ ৰোষত পৰিছে গদাধৰ সিংহ গদাধৰ সিংহৰ ঘৈণীয়েক তিনিজনী বুলি কলে ডিম্পু বৰুৱাই একচুৱেলি মই হিষ্ট্ৰিত পঢ়া মতে গদাধৰ সিংহৰটো ঘৈণীয়েক এজনীহে আছিল সেয়া হ'ল জয়মতী আৰু ডিম্পুৱে ক'লে কি ৰহেদৈ ভাদৈ আৰু আঘুনী বাই এই তিনিজনী ঘৈণীয়েক গদাধৰ সিংহৰ আছিল বুলি ক'লে তো এয়া ভুল মন্তব্য এজন জনপ্ৰিয় ইউটিউবাৰ হৈ যদি আমাৰ উঠি অহা প্ৰজন্মক এনেকুৱা ধৰণৰ ভুল মন্তব্য কিছুমান দিয়ে বা ভুলটো শিকায় তেনেহ'লে মানে উঠি অহা নৱপ্ৰজন্মও সঁচাকৈ বিপথে পৰিচালিত হ'ব গতিকে সেয়ে সকলো জেগাতে পূৰা জুই উঠি আছে এতিয়া ডিম্পু বৰুৱাৰ বিৰুদ্ধে বহুত জেগাত বহুত থানাত হয়তো এজাহাৰ দিছে এফ আই আৰ দিছে আজিকালি ছ'চিয়েল মিডিয়া ইমানেই এক্টিভ হৈ গৈছে যে আপুনি কাৰোবাৰ বিৰুদ্ধে হওক পলিটিকেলৰ ক্ষেত্ৰতে হওক বা অন্যান্য দিশৰ ক্ষেত্ৰতে হওক ছাপ'জ ডিম্পু বৰুৱাই যেনেকৈ ক'লে গদাধৰ সিংহৰ তিনিজনী ঘৈণীয়েক আছিল বুলি তেনেকুৱা ক্ষেত্ৰতে যদি তেনেকুৱা ধৰণৰ মন্তব্য আগবঢ়ায় বহুত দিগদাৰ আজিকালি ৰাইজৰ ৰোষত পৰিবই পৰিব সেইটো কাৰণে আপোনালোকে যিকোনো এটা বিষয় বিষয়ৰ ওপৰত ভিডিঅ' বনোৱাৰ আগতে দহ বাৰ পঢ়িব দহ বাৰ ভাবিব কথাটো হয় নে নহয় পাৰিলে দহজনক সুধিব হয় নে নহয় কথাটো যদি হয় তেতিয়াহে ভিডিঅ' এটা উপস্থাপন কৰিব নহ'লে ডিম্পু বৰুৱাৰ দৰে হয়তো আপুনি বা ময়ো ৰাইজৰ ৰোষত পৰিবলগীয়া হ'ব পাৰে আৰু যিহেতু প্ৰায়ণ ছাত্ৰ সন্থাৰ ফালৰ পৰা ডিম্পু বৰুৱাৰ বিৰুদ্ধে কেইবাখনো থানাত এজাহাৰ দি থৈ দিছে গতিকে যিকোনো ক্ষেত্ৰতো হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে নাইবা ক'ৰ্ট কেছ হৈ যাব পাৰে ডিম্পু বৰুৱাৰ বিৰুদ্ধে যাতে এয়া নহওক তাকে আশা কৰিছোঁ গতিকে এনেকুৱা ধৰণৰ ভুল ডিম্পুৱে দ্বিতীয়বাৰ কৰিব নালাগে আৰু কোনো কোনো ইউটিউবাৰে এনেকুৱা ভুল কৰিব নালাগে গতিকে যিকোনো এটা বস্তু ভিডিঅ' প্ৰস্তুত কৰাৰ আগতে এশবাৰ ভাবক দহ বাৰ ভাবক কাৰোবাক খোদক লাগিলে যদি নাজানে ত' চাই লওক ভিডিঅ'টো এইবাৰ বিপদ চপাই আনিলে জনপ্ৰিয়া ভিডিঅ'ত এটা ভুল এটা কথা কোৱা গ'ল তো মানুহৰ কেতিয়াবা ভুল হয় ত' এটাই অনুৰোধ যাতে আপোনালোকে এইটো বেয়াকে সেই নকৰে মই মানে জানি বুজি কৰা নাই তাত মানুহজনে সুধিছিলো তেখেতো চাগে ইমান ভালকৈ নাজানে তেখেতেও কৈ দিলে ময়ো কৈ দিয়া গ'ল ত' সেইকাৰণে ক্ষমা ছাত্ৰ সন্থাৰ গদাধৰ সিংহৰ বিষয়ে কৰা বিতৰ্কিত মন্তব্যক লৈ ক্ষোভিত হৈ পৰিছে সদৌ টাই আহোম শিৱসাগৰ জিলা সমিতিয়ে সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে ডিম্পু বৰুৱাৰ বিৰুদ্ধে লব আইনী ব্যৱস্থা কিয়নো ডিম্পু বৰুৱাই গদাধৰ সিংহৰ বুৰঞ্জী বিকৃতকৰণ কৰি ভুলকৈ প্ৰচাৰ কৰিছিল সামাজিক মাধ্যমত গদাধৰ সিংহৰ তিনিগৰাকী পত্নী থকা বুলি কৈছিল সামাজিক মাধ্যমত আৰু ইয়াৰ পাছতে বুৰঞ্জীৰ সম্য জ্ঞান বিলোৱা ডিম্পু বৰুৱাৰ বিৰুদ্ধে এনেকৈ জাঙুৰ খাই উঠিছে শিৱসাগৰ সদৌ টাই আহোম ছাত্ৰ সন্থা সকলো জ্ঞাত আচলতে আহ পৰহি অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাই ডিম্পু বৰুৱাই তেখেতৰ এটা ব্লগত মানে আহোম স্বৰ্গদেউ গধাধৰ সিংহৰ তিনিগৰাকী পত্নী আছে বুলি উল্লেখ কৰিছে আৰু পত্নীৰ পত্নী তিনিগৰাকী ৰহা ৰহেদৈ দীপামৰ ভাদৈ আৰু সলগুৰি আঘোণী বাই বুলি উল্লেখ কৰি আচলতে কেৱল মাত্ৰ গধাধৰ সিংহ বা বিকৃত কৰা নাই আহোম জাতিটোক তুচ্ছতা কৰিছে বুলি আমি সৰুত আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে ভাবি উদ্বেগ প্ৰকাশ কৰিছো আৰু তেখেতৰ আচলতে তেখেত এজন জনপ্ৰিয় ইউটিউবাৰ আৰু তেখেতৰ যদি বুৰঞ্জীৰ সাম্য জ্ঞান নাই তেতিয়াহলে আচলতে এনেধৰণৰ মন্তব্য কেতিয়াও দিব নালাগে বা এনেধৰণৰ ব্লগ বনাবলৈ তেওঁ কেতিয়াও প্ৰয়াস কৰিব নালাগে তেখেতক ভাবি চিন্তি আচলতে ব্লগ বনাবৰ কাৰণে

ডাঙৰ তেওঁৰ দৰে এজন ব্যক্তি মই এইটো এইটো কাৰণে কবি অসমৰ সকলোতকৈ জনপ্ৰিয় এজন ইউটিউবাৰ ডিম্পু বৰুৱা আমি সকলোৱে তেওঁৰ নামটো মুখে মুখে চৰ্চা আৰু তেওঁৰ দৰে এজন ব্যক্তিয়ে এনেধৰণে আচলতে কাম কৰিব যদি সম্য় জ্ঞান নহয় তেতিয়াহ'লে তেওঁ নবনালেই হল মই ডিব্ৰুগড়ৰ ভাদৈ ইক ৰিজৰ্ট গৈছিলো আৰু এই ভাদ কিয় দিছে বুলি এজন মানুহক তাৰ সুধিছিলোঁ সেই মানুহজনে মোক এনেকে ক'লে যে গদাধৰ সিংহৰ তিনিজনী পত্নী আছিল তাৰে ভাদৈ নাম এজনৰ আছিল কিন্তু একচুৱেলি কথাটো তেনেকুৱা নহয় আমিতো জানোৱেই গদাধৰ সিংহৰ পত্নী জয়মতী আছিল ত' এই ভাদৈ ৰোহেদৈ আৰু আঘুনি বাই এই তিনি যদি গদাধৰ সিংহৰ পত্নী নাছিলে কিন্তু গদাধৰ সিংহক বচাইছিলে এওঁলোকে নিজৰ পত্নী বুলি চিনাকি দি যাতে ধৰিব নোৱাৰে তো গোটেই কথাখিনি আমাৰ দাদা এজনে এনেকুৱাকে দি দিছে চাওক ৰহাৰ ৰহেদৈ টিপামৰ ভাদৈ শলগুৰিৰ আঘনি বাই তিনিওজনী পহাৰী মাজ বিক্ৰেতা আছিল আচলতে গদাধৰ সিংহক ল'ৰা ৰজাৰ সৈন্যৰ পৰা বচাবলৈ গদাধৰ সিংহৰ কথা মতে তেওঁলোক তিনিগৰাকীয়ে গদাৰহৰক কাপোৰ এখনত থাকি নিজৰ স্বামী মৰিল বুলি ইনাই বিনাই কান্দিছিল আৰু সৈন্যসকলো মৰা বুলি গুচি গৈছিল তিনিও মিলি তেনেকৈ গদাৰহৰক ৰক্ষা কৰিছিল তো ভুলবশতঃ মোৰ এনেকুৱাকৈ কোৱা গ'ল যে গদৰ সিংহৰ পত্নী আছিল কিন্তু পত্নী নাছিল তেখেতক বজা বচাবলৈ পত্নীৰ এটা মানে বেগহে ধৰিছিল তো তাৰ কাৰণে সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ আৰু যাতে আৰু মই সেই ভিডিঅ'টো সিহঁৰ পৰা ঠিকো কৰি দিছোঁ ইউটিউবৰ পৰা সেইখিনি পাৰ্ট গুচাই দিছোঁ তো মানুহৰ কেতিয়াবা ভুল হয় তো এটাই অনুৰোধ যাতে আপোনালোকে এইটো বেয়াকৈ সেই নকৰে মই মানে জানি বুজি কৰা নাই তাত মানুহজনে সুধিছিলোঁ তেখেতো চাগে ইমান ভালকৈ নাজানে তেখেতেও কৈ দিলে ময়ো কৈ দিয়া গ'ল তো সেইকাৰণে ক্ষমা